নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ সবৰে ভালনে মোৰো ভালে আজি আকৌ লৈছো আপোনালোকৰ বাবে নতুন এটি ভিডিঅ' চাই ভাল পাব আৰু হেকলৈকে চাব দেই তেতিয়াহে গম পাব ভিডিঅ'টো কেনে ধৰণৰ হৈছে হে ভিডিঅ'টো এফালে চিনি পাইছে টুইংকল বড়ো আমাৰ হ'ব দিয়া তাৰ পিছত ভিডিঅ'টো কেনে ধৰণে পাৰ কৰো আহকচোন চাও তিনিউটিয়া আমি ওলাই আহিলো নেনা কৰো নাহিলে এফালে দেখিছে ড্ৰাইভাৰ টুইংকল তাৰ পিছত মই হে আৰু গান শুনি তাৰ পিছত দুলীয়াজনৰ আজি মানে কি হেৰি এইটো ৰামলীলা আৰম্ভ হৈছে দুলীয়াজনৰ বিহুতলিত তাকে বুলি অকমান গুণগুণক দেখুৱাই হয় ৰামলীলানো কি বস্তু কি হয় নাটকে না কিয়ে না বুলি অকমান দেখুৱাই হয় আৰু মই কিন্তু নিজেও চাই নাই পোৱা দেই আজিলৈকে তাৰ পিছত হে ৰামলীলা চাবলৈ আৰু দেখুৱাবলৈ ওলাইছোঁ আৰু তেনেহ'লে দুলীয়াজনক উপস্থিত হওঁ তাৰ পৰা আকৌ ভিডিঅ' কৰি আপোনালোকক দেখুৱাই বিহুতলি নোপোৱাৰ আগতে এয়া দেখিছে এইডোখৰ ঠাই হৈছে জয়ানগৰতে বহুত ধুনীয়া মানে পূজা মণ্ডপটো মানে দেখি মানে গাড়ী নৰখাকৈ থাকিব নোৱাৰিলোঁ আৰু নামি এয়া আমি এনেকৈ চালোহি ওচৰত আহি মানে আলিটোৰ ইপাৰে গাড়ীখন ৰখাই আৰু তাৰপিছত এয়া আমাৰ টুইংকল বড়ো মতিদা একদম পঢ়ি আছে কোন কি কিতাপ দেই মানে কিতাপ হাজাৰ কিতাপ মানে টাইটেলটো আৰু লেখকৰ নাম কবিৰ নামেৰে মানে ধুনীয়াকৈ সজোৱা হৈছে মণ্ডপটো চাওকচোন ওচৰত গ'লে গম পাব আজি এনেই থুলমূলকৈ ভিডিঅ' কৰিলোঁ অন্য এদিনে আকৌ ভালদৰে ভিডিঅ' কৰিম আজি যে এনেকৈ প্ৰথম দেৱী পূজা বহুৱাইছে সেয়েহে তাৰপিছত এয়া ভিতৰলৈ নগ'লোঁ আৰু যিহে নেকি চুলি তুলি ধোৱা নাছিলোঁ সেইবাবে আৰু তাৰপিছত পোনে আহি পালোহি এয়া বিহুতলি দেই বিহুতলি আহিয়ে এয়া দেখিছে মানে অনুষ্ঠান ৰামলীলা চলিয়ে আছে মানুহ এয়া লাহে আহিব ধৰিছে তাৰপিছত এয়া বিহুতলিত সোমালোহি এয়া দেখিছে লাহে মানুহ এটি দুটি আহিব ধৰিছে আৰু তাৰপিছত এইফালে চক হোৱা দেখিছে ষ্টেজত এয়া ৰামলীলা চলিয়ে আছে কি চলিছে এতিয়া মই প্ৰথম গম পোৱা নাই লাহে আপোনালোকেও চাই থাককচোন গম পাই গৈ থাকিব चरण में लगने से पवित्र हो गई जो कि आज मुझे नैन भर के आपके दर्शन हो रहे হে আৰু ৰামলীলা চালোঁ অলপ চলপ তাৰপিছত পোনে আহিলোঁ ভাতকেইটা বোলে আমাৰ মতিদাই হোটেলতহে খাই যায় হোটেল নহয় আৰু ওচৰৰ লোকেল ধাবা এখনত বহি আছোঁ ইয়াত তাৰপিছত ইয়াত মানে সেই টোপোলা ভাত খাই যায় হেনো বোলে বহুত দিন হ'ল টোপোলা ভাত খোৱা নাই মন গৈছে বোলে তাকে সেই বহি আছোঁ আৰু টোপোলা ভাত ৰেডি কৰিছে খাওঁ এইফালে মই অহা পিছতে পিছে আহিলে আমাৰ টুইংকল বড়ো ভোক লাগিছে কি খাবলৈ আহিলা তেনেহ'লে চিট ডাউন মিনিট বহাৰ পিছত এয়া আহি গ'ল টোপোলা ভাত চব্জি ধুনীয়াকৈ দিছে এয়া হৈছে স্ম'ক পৰ্ক ফ্ৰাই দেই তাৰপিছত এয়া দালি কলিলৰ বইল জোল এইফালে আমাৰ গুণগুণে খাইছা তেনেহ'লে এতিয়া খাই লওঁ দেই ৰাইজসকল বন্ধুসকল আজি ভিডিঅ'ৰ দ্বিতীয়টো দিন যোৱাকালি ভিডিঅ' শেষ কৰিব নোৱাৰিলোঁ সেই খাই বৈ ঘূৰি আহোঁতে মানে প্ৰায় 11টামান বাজিলে আৰু কিটো কৰিম আৰু আঠুৱা পাৰি শুই থাকিলোঁ আৰু তাৰপিছত আজিৰ দিনটো কেনেধৰণে পাৰ কৰোঁ বোলো তাকে দেখুৱাওঁ আজি দিনটো গোটেইখিনি নহয় আৰু আজি বেছিকৈ মানে কি কামত ব্যস্ত হৈ আছোঁ সেইটো বোলো আপোনালোকক দেখুৱাওঁ তাৰপিছত বোলো শেষত ভিডিঅ'টো বোলো সমাপ্ত কৰি দিওঁ লগৰ এজনীয়ে শাৰী এখন দিছিলে চিলাবলৈ দিছিলে ফলছ লগাই হৈ গ'ল তাৰপিছত আগটো দহি বাতি দিব দিছে আৰু ধুনীয়াকৈ মণি চনি লগাই তাকে বোলো আপোনালোকক অকণমান দেখুৱাওঁ আৰু মণি লগা দহিনো কেনেকৈ বাতে তাকো ভিডিঅ'ৰ যোগেদি দেখুৱাওঁ সেয়েহে আপোনালোকে ঘৰতে এই ভিডিঅ'ৰ যোগেদি চাই ধুনীয়াকৈ বাতি ল'ব পাৰিব তেনেহ'লে এতিয়া চাওঁ আহক মণি লগা দহিনো কেনেকৈ বাতে শাৰীখন হৈছে এইখন দেখিছে কিমান ধুনীয়া লাগিছে দহি মানে বাতি শেষে কৰিলোঁ লাষ্টত অকল এটা থৈ দিছোঁ এয়া দেখিছে লাইটটো অন কৰিছোঁ দেই এয়া এটা থৈ দিছোঁ এটা মানে তাৰপিছত ইয়াতে বাতি আপোনালোকক দেখুৱাম আৰু দেই প্ৰথমতে এয়া বেজিটোত এনেকৈ এই মণিটো সোমোৱাই লৈছোঁ তাৰপিছত এয়া দেখিছে এইটো মণিটো ফুটাই দি আকৌ উলিয়াই আনিছোঁ এয়া দেখিলে তাৰপিছত গাঁঠি দুটা দি দিওঁ টান টানকৈ যাতে ওলাই নাহে আৰু
এতিয়া আৰু আৰু আগত যেনেকৈ দহি বটা ভিডিঅ' দেখাইছিলোঁ সেই ধৰণে এতিয়া গাঁঠি মাৰি দিলে হৈ যায় এতিয়া ইয়া সমানকৈ কাটি দিম ফাইনালি ইয়া হৈ গ'ল আকৌ এবাৰ চেক কৰিম কেনেবাকৈ দীঘল চুটি থাকি গৈছে নেকি বুলি ফাইনালি ইয়া চক মণি লগা দহি ভাল লাগিছে নিশ্চয় যদি ভাল লাগিছে কমেন্ট এটি কৰি জনাব দেই শেষত হে আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে জনাব কমেন্ট এটি কৰি লাইক এটিও কৰিব লগতে তেনেহলে আকৌ নতুন এটি ভিডিঅ' লগ পোৱাৰ আশাৰে বাই বাই